হেল্ল' এভৰিৱান ৱেলকাম টু লাৰ্ণ ইটিয়াছমিন আজি ভিডিঅ'ত আমি পঢ়িম ক্লাছ টুৱেলভৰ বায়'লজিৰ চেপ্টাৰ নাইন চেপ্তাৰ নাইনৰ আমি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ কিতাপৰ মাজৰ পৰা আলোচনা কৰিম ছ' প্ৰথমটো প্ৰশ্ন হৈছে পশু প্ৰজননৰ তিনিটা মুখ্য পদ্ধতি কি কি চ' পশু প্ৰজনন যে কৰা হয় যাৰ দ্বাৰা কি কৰা হয় পশুসমূহক অত্যাধিক উৎপাদনক্ষম আৰু ৰোগ প্ৰতিৰোধী কৰা হয় সেই পশু প্ৰজননৰ তিনিটা মুখ্য পদ্ধতি কি কি তিনিটা পদ্ধতিৰ দ্বাৰা পশু প্ৰজনন কৰা হয় এন্সাৰ হৈছে পশু প্ৰজননৰ তিনিটা মুখ্য পদ্ধতি হ'ল অন্তঃপ্ৰজনন বহি প্ৰজনন আৰু বৰ্ণ প্ৰজনন এই তিনিটা প্ৰজনন পদ্ধতিৰ দ্বাৰা কি কৰা হয় পশুসমূহৰ প্ৰজনন কৰোৱা হয় নাম্বাৰ টু কি কি প্ৰাণীৰ পৰা মিউল উৎপন্ন হয় মিউল এটা শংকৰ হয় এটা হাইব্ৰীড হয় যাক কৃত্ৰিমভাৱে দুটা বেলেগ প্ৰাণীৰ পৰা সৃষ্টি কৰা হয় ছয়চাৰ হৈছে মতা গাধ আৰু মাইকী ঘোঁৰা মতা গাধ আৰু মাইকী ঘোঁৰাৰ মাজত সংগম ঘটাই পেলাই মিউল নামৰ প্ৰাণী সৃষ্টি কৰা হয় কুৱেশ্যন নাম্বাৰ থ্ৰী সেউজ বিপ্লৱ কি আমি চেপ্তাৰত কুৱেশ্যন এনচাৰত বহুতবাৰ সেউজ বিপ্লৱ পাইছোঁ চ' এই সেউজ বিপ্লৱ কি হয় এঞ্সার হয়েছে কুড়ি শতিকাত উদ্ভিদ প্রজনন কৌশল অবলম্বন কৰি অধিক উৎপাদনশীল আৰু রোগ প্রতিরোধী ধান বিজ্ঞান বিজ্ঞানভিত্তিক পদ্ধতিৰে উৎপাদন করে খাদ্যশ্যর উৎপাদন বৃদ্ধি করা পদ্ধতিক হেউজ বিপ্লব কাজ মানে কি গ্রীন সেউজা হয়নে হেউজিয়া তার মানে কি ইয়াতে গছ গছনি ওপৰত বিশেষ ধ্যান দিয়া হৈছিল কুড়ি শতিকার এটা নির্দিষ্ট সময়ত গছ গছনি উন্নত কৰাৰ উদ্দেশ্যে ৰোগ প্ৰতিৰোধী কৰাৰ উদ্দেশ্যে উৎপাদন বেছি কৰাৰ কাৰণে কি কৰা হৈছিল সেইসমূহক বিভিন্ন ধৰণে ইহঁতৰ প্ৰজনন কৰোৱাৰ চেষ্টা কৰোৱা হৈছিল আৰু সেইখিনি সময়ক সেউজ বিপ্লৱ বুলি কোৱা হয় কোয়েশন নাম্বার ফোর জীববিজ্ঞানের এনে দুটা প্রচেষ্টা উল্লেখ করা যিয়ে খাদ্য উৎপাদন বৃদ্ধি করা সহায় করে জীববিজ্ঞানর দুটা প্রচেষ্টা লিখিব দিছে যার দ্বারা খাদ্যর উৎপাদন করা যায় এন্সার হয়েছে খাদ্য উৎপাদন বৃদ্ধি করার দুটা প্রচেষ্টা হল নাম্বার ওয়ান পশুপালন আর নাম্বার টু হল উদ্ভিদ প্রজনন পশুপালনত কি কৰা হয় এনেকুৱা ধৰণৰ পশুসমূহক ফাৰ্ম কৰি পেলাই ইহঁতক লালন পালন কৰা হয় আৰু ইয়াতে পশুসমূহক প্ৰাকৃতিকভাৱে প্ৰজননৰ ব্যৱস্থা কৰোৱা হয় য'ত কাংক্ষিত গুণসমূহ লৈ পেলাই উৎপাদনক্ষম আৰু ৰোগ প্ৰতিৰোধী পশু সৃষ্টি কৰা হয় যেনেকুৱা গৰুৰ ক্ষেত্ৰত আমি শুনিছোঁ জাছ গৰু তাত গাখীৰ উৎপাদন বহুত বেছি পৰিমাণে হয় চ' উদ্ভিদ প্ৰজননত তেনেকুৱা উদ্ভিদতো কাংক্ষিত গুণ লৈ পেলাই দুটা বেলেগ উদ্ভিদৰ পৰা কাংক্ষিত গুণসমূহ লৈ পেলাই উৎপাদনক্ষম আৰু ৰোগ প্ৰতিৰোধী উন্নতমানৰ উদ্ভিদ সৃষ্টি কৰিবলৈ চেষ্টা কৰা হয় যাৰ দ্বাৰা খাদ্যৰ উৎপাদন বঢ়াব পৰা যায় নেক্সট কুৱেশ্যন নাম্বাৰ ফাইভ আন্তঃপ্ৰজনন মানে কি উদাহৰণ দিয়া এইটো আচলতে অন্তঃপ্ৰজনন হ'ব অন্তঃপ্ৰজনন বুলিলে কি বুজা উদাহৰণ দিব দিছে চেঞ্চাৰ হৈছে চাৰিৰ পৰা ছয় জনুক্ৰমে একে সচৰ ঘনিষ্ঠ সম্পৰ্কীয় প্ৰাণীসমূহৰ মাজত হোৱা প্ৰজননক অন্তঃপ্ৰজনন বুলি কোৱা হয় একে সচৰ তাৰমানে একে জাতৰ প্ৰাণীসমূহৰ মাজত যদি চাৰিৰ পৰা ছয় জনুক্ৰমে প্ৰজনন কৰোৱা হৈ থাকে তেতিয়াহ'লে তাক অন্তঃপ্ৰজনন বুলি কোৱা হয় অন্তঃপ্ৰজনন গৰুৰ ক্ষেত্ৰত কৰা হয় মহৰ ক্ষেত্ৰত কৰা হয় কোয়েশেন নাম্বার সিক্স অন্তঃপ্রজনন অবনমন কি ইয়াক কেনক দূর পারি। হৈছে ধারাবাহিকভাবে অন্তঃপ্রজনন হৈ থাকিলে প্রাণীব প্ৰজনন ক্ষমতা আৰু উৎপাদন ক্ষমতা হেৰুৱাই ইয়াকে অন্তপ্রজনন অবনমন কোৱা হয় যদি ধারাবাহিকভাবে একে জাতের জীব মাজত প্ৰজনন প্রজনন থকা হৈ থাকে থাকে তেতিয়া হলে এটা সময়ৰ পিছত যত্য জীব সৃষ্টি হয় আপত্য জীব সমূহ প্রজনন ক্ষমতা আহে আৰু উৎপাদন ক্ষমতা আৰু আর আন্তঃপ্ৰজনন অৱনমন বুলি কোৱা হয় এই সমস্যা দূর করবলে প্রজননের নির্বাচিত প্রাণী কিন্তু উৎকৃষ্টতম প্ৰাণীৰ মাজত যৌন প্রজনন করা যদি আন্তঃপ্রজনন অবনমন দূর লাগিব যে এবার একে জাতর জীব নলয় পেলা এটা দূর সম্পর্কীয় এক হস্তর কিন্তু যাতে পূর্বপুরুষ বেলেগ হয় তেকা এটা প্রাণীর মাজত যদি ইহতর সংকরণ করয়া হয় যৌন সংগম কৰোৱা হয় তেতিয়াহ'লে ইহঁতৰ প্ৰজনন ক্ষমতা আৰু উৎপাদন ক্ষমতাকো ঘূৰি আহে চ' ইয়াৰ ফলত চ' অন্তঃপ্ৰজনন অৱনমন হোৱা প্ৰাণীসমূহৰ প্ৰজনন ক্ষমতা ইয়াৰ ফলত কি হয় পুনৰদ্ধাৰ হয় যেতিয়া ইহঁতক দূৰস্থ প্ৰাণী এটাৰ সৈতে প্ৰজনন কৰিবলৈ দিয়া হয় একে জাতৰ একে সচৰ কিন্তু পূৰ্বপুৰুষ বেলেগ হোৱা প্ৰাণীৰ সৈতে যেতিয়া প্ৰজনন কৰিবলৈ দিয়া হয় তেতিয়া ইহঁতে আকৌ আগৰ দৰে উৎপাদন ক্ষমতা আৰু প্ৰজনন ক্ষমতা ঘূৰাই পায় ছ' এনেদৰে এইটো সমস্যা অন্তঃপ্ৰজনৰ নৱনমন দূৰ কৰিব পৰা যায় কুৱেশ্যন নাম্বাৰ ছেভেন হৈছে বহিঃ সংকৰণ আৰু বহিৰ সংকৰ কি এনচাৰ হৈছে চাৰিৰ পৰা ছয় পুৰুষলৈ কোনো সাধাৰণ পূৰ্বপুৰুষ নথকা একে সচৰ প্ৰাণীসমূহৰ মাজত হোৱা যৌন সংগমক বহিৰ সংকৰণ বোলে চাৰিৰ পৰা ছয় জনলৈ চাৰিৰ পৰা ছয় জনলৈ যদি কোনো সাধাৰণ পূৰ্বপুৰুষ নহয় কিন্তু একে প্ৰজাতি প্ৰজাতি একে হয় কিন্তু পূৰ্বপুৰুষ যদি একে নহয় তেতিয়াহ'লে তাক বহিৰ সংকৰণ বুলি কোৱা হয় আৰু বহিৰ সংকৰণৰ ফলত উৎপন্ন হোৱা আপ আপত্য সন্তানসমূহক বহিৰ শংকৰ বুলি কোৱা হয় যেতিয়া বহিৰ সংকৰণ কৰা হয় আৰু তাৰ পৰা যিবোৰ আপত্ত যিবোৰ সৃষ্টি হয় সেইবোৰক কি কোৱা হয় বহিৰ শংকৰ বুলি কোৱা হয় কুৱেশ্যন নম্বৰ এইট বৰ্ণ সংকৰণ কি উদাহৰণ দিয়া বৰ্ণ সংকৰণ কি হয় ডেফিনেশ্যন আৰু উদাহৰণ দিব লাগে এনচাৰ হৈছে যি প্ৰজনন প্ৰক্ৰিয়াত এটা উৎকৃষ্টমানৰ মতা প্ৰাণী আৰু এটা উৎকৃষ্টমানৰ মাইকী প্ৰাণীৰ মাজত যৌন সংগম ঘটোৱা হয় তাক বৰ্ণশংকৰ বুলি কোৱা হয় বৰ্ণশংকৰৰ কাৰণে কি কৰা হয় এটা উৎকৃষ্টমানৰ এটা উন্ন উন্নত মানদণ্ডৰ উৎপাদন ক্ষমতা বেছি থকা ৰোগ প্ৰতিৰোধী এটা জীৱ চিলেক্ট কৰা হয় এটা মতা প্ৰাণী চিলেক্ট কৰা হয় আৰু এটা মাইকী প্ৰাণী যিটো উৎকৃষ্ট মানদণ্ডৰ হয় উৎপাদন ক্ষমতা বেছি মতাৰো মাইকী প্ৰাণীৰ মাজত যেতিয়া সংগম ঘটোৱা হয় তেতিয়া তাক বৰ্ণশংকৰ বুলি কোৱা হয় চ' উদাহৰণ হৈছে বিজ্ঞানীৰ মাইকী ভেড়া ছাগলী আৰু মেৰিন' পুৰুষ ভেড়া ছাগলীৰ মাজত সংকৰণ ঘটাই পঞ্জাৱত হেজাৰডেইল নামৰ এক নতুন ভেড়া ছাগলীৰ সৃষ্টি কৰা হৈছে ইয়াতে বিকেনাৰী হৈছে এটা প্ৰজাতি বিকেনাৰী এটা মাইকী ভেড়া ছাগলীৰ প্ৰজাতি হয় আৰু মেৰিন' হৈছে আৰু এটা প্ৰজাতি চ' মেৰিন' প্ৰজাতি আৰু বিকিনাৰী প্ৰজাতি মেৰিনৰ প্ৰজাতিৰ লোৱা হৈছে মাইকী ভেড়া ছাগলী মাইকী আৰু মেৰিনৰ লোৱা হৈছে পুৰুষ এই দুটা প্রজাতির উৎকৃষ্ট মানদণ্ড থকা দুটা প্ৰজাতিৰ প্রজাতির মতারো মাইকী মাজত যেতিয়া সংকৰ ঘটোৱা হৈছে হয়েছে পৰা যদি নতুন জীৱ সৃষ্টি হৈছে যাৰ নাম হৈছে হেজাৰডেল হেজাৰডেল হেজার এটা নতুন নতুন ছাগলী হয় আৰু এই পঞ্জাবত কৰা হৈছে বৰ্ণ পদ্ধতির দ্বারা কোয়েশেন নাম্বার নাইন মৌ পালন সাফল্য হবলে কি কি আৱশ্যক আবশ্যক মানুহে মৌ পালন করে মৌমাখি লালন পালন করে তেকা ধরনের মানুবের কেনেকুৱা ধরনের নির্দেশনা মানি চলিব লাগে যাতে সিঁতে ভালদরে মৌ পালন করবেন মৌমাখি পালন করবেন সো এসার হয়েছে মৌ পালনত সাফল্য হবলে আবশ্যকীয় নির্দেশনা হল নাম্বার ওয়ান মৌমাখির প্রকৃতি আর স্বভাৱৰ বিষয়ে সাম্যক জ্ঞান থাকা মৌমাখিব কেনা হৈহতর প্রকৃতি কেনকা স্বভাব কেনকা সেই বিষয়ে তেওঁলোকে জানিব লাগে নাম্বার টু মৌসাখন ৰাখিবলৈ উপযুক্ত ঠাইর নির্বাচন মৌসাখন এনেকুৱা ঠাইত রাখি লাগে যাতে কোনো পরজীবী আহি আক্রমণ করবেন সো এটা উপযুক্ত ঠাই মৌচাক ৰখাৰ ব্য মৌ মাখিৰ জৰা মৌ বিচনী বনোৱা মৌ মাখিসমূহক এটা মৌ মাখি কেতিয়াও ৰাখিব নালাগে মৌ মাখি পূৰা জাক এটা মৌ মাখিৰ ৰাখিব লাগে নাম্বাৰ ফ'ৰ বিভিন্ন ঋতু অনুযায়ী মৌ বিচনীখনৰ পৰিচালনা কৰা কেতিয়াবা কি হয় বৰষুণৰ বতৰ হয় গৰম ঠাণ্ডা খৰাং চু বতৰ অনুযায়ী মৌ বিচনীখন বেলেগ বেলেগকৈ মেনেজ কৰিব লাগে নাম্বাৰ ফাইভ মৌ সীতা আৰু মৌজাল পৰিচালনা আৰু সংগ্ৰহ কৰা চ' যিটো সময়ত মৌজাল সংগ্ৰহ কৰিব লাগে সেই উপযুক্ত মৌজালখিনি সংগ্ৰহ কৰি ল'ব লাগে কুৱেশ্যন নাম্বাৰ টেন হৈছে মৌ পালন কি আমাৰ জীৱনত ইয়াৰ উপকাৰিতা কি হয় মৌ পালন কি আৰু আমাৰ জীৱনত ইয়াৰ ইম্পৰটেঞ্চ কি সেয়া লিখিব দিছে এন্সাৰ হৈছে মৌ ৰস আৰু মৌৰ পৰা উৎপাদিত সামগ্ৰী প্ৰস্তুতকৰণৰ বাবে মৌ মাখি প্ৰতিপালন কৰাকে মৌ পালন বোলে মৌ মাখি আৰু মৌৰ পৰা উৎপাদিত বিভিন্ন ধৰণৰ সামগ্ৰী যেনেকুৱা মম প্ৰস্তুত কৰা হয় প্ৰসাধন সামগ্ৰী ঔষধ চ' মৌ ৰস আৰু মৌৰ পৰা উৎপাদিত সামগ্ৰীসমূহৰ কাৰণে মৌ মাখিসমূহক প্ৰতিপালন কৰাকে মৌ পালন বুলি কোৱা হয় মৌ ৰসৰ উপকাৰিতাসমূহ হ'ল নাম্বাৰ ওৱান ইয়াক পৰম্পৰাগতভাৱে ঔষধ হিচাপে ব্যৱহাৰ কৰা হয় মৌ ৰস যিটো আছে সেইটো আগৰ দিনৰে পৰা আদিম যুগৰে পৰা ইয়াক বিভিন্ন ধৰণৰ ৰোগৰ ঔষধ হিচাপে ব্যৱহাৰ কৰি অহা হৈছে নাম্বাৰ টু হৈছে মৌ পালনৰ জৰিয়তে আমি এবিধ পুষ্টিকাৰক আৰু ঔষধি গুণসম্পন্ন মৌ ৰস পাব পাৰোঁ এই যি মৌ ৰস আছে মৌ ৰসটোত যথেষ্ট পৰিমাণে पुष्टि थके নাম্বার থ্রি খেতিপথারত মৌমাখির পালনে পর যোগর হার বৃদ্ধি করে ফলত শস্যর উৎপাদন বৃদ্ধিত সহায় হয় সো খেতিপথারত খেতকসে মৌচাক ৰাখিব পাৰে কারণ মৌমাখি এটা পরাগযোগর বাহক হিচাপে কাম করে মৌমাখি সমূহ যেটা শস্য পড়ে তো ইহাতে পরাগযোগ ঘটাব পারে গতিকে যদি খেতেসকলে খেতির ওসরে পুর মৌচাক রাখে হলে পৰাগযোগ বেছিকৈ হ'ব আৰু শস্যৰ উৎপাদনো বেছিকৈ হোৱা দেখা যাব কুৱেশ্যন নাম চৰি পইণ্ট নাম্বাৰ ফ'ৰ মৌৰসৰ পৰা প্ৰসাধন সামগ্ৰী প্ৰস্তুত কৰিব পৰা যায় বিভিন্ন ধৰণৰ প্ৰসাধন সামগ্ৰী যেনেকুৱা মম বা পাৰফিউম এনেকুৱা ধৰণৰ সামগ্ৰীসমূহ মৌৰসৰ পৰা প্ৰস্তুত কৰিব পৰা যায় চ' আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' কেনেকুৱা পালা জনাবা ভাল লাগিলে লাইক কৰিব ফ্ৰেণ্ডছৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ